তার পাছত এটা টেনশ্যন, মোৰ ব্ৰেইনটো কাম নকৰা হৈ গৈছে। যিমানে সুদীপ্তৰ ঘটনাটোৰ ৰহস্য উলিয়াব বিচাৰিছোঁ সিমানে কিছুমান নতুন সমস্যাই মোক বাধা দিছে। আৰু এতিয়া হোটেলৰ কথাটো লৈ ইমান ডাৰ্টি গেম খেলা হ'ল যে মই ঠিকেই অনুমান কৰিছোঁ এইবোৰ সব ৰাহুলৰ কাম। ৰাহুলক এটা শিক্ষা দিবই লাগিব, নহ'লে সি বহুত আগবাঢ়ি গৈছে। কি কৰা যায়? মই যদি এনেকৈ মনে মনে বহি থাকোঁ ৰাহুলৰ সাহস আৰু বাঢ়ি যাব। Yes. মানব, হেলো, কোনে ক'লে? এক্টিং নকৰিবা, মোৰ নাম্বাৰটো তোমাৰ মোবাইলত নাই। নাই, কোনে ক'লে বাৰু? মোৰ মাতটো তুমি চিনি পোৱা নাই? নাই পোৱা। ইটছ টু মাছ ৰাহুল, টু মাছ। এ মিষ্টাৰ, কাক তেনেকৈ কথা কৈছা? কোন হয় তুমি? মই মানব, এতিয়া চিনি পাইছাতো? অ, পাইছোঁ পাইছোঁ। একচুৱেলি অৰ্ডাৰকাৰী মানুহৰ নাম্বাৰ মোৰ মোবাইলত ছেভ নাথাকে। ভাল কথা, কিন্তু তাতকৈও ভাল কথা হ'ল অদৰকাৰী মানুহবিলাকৰ পাৰ্চনেল লাইফত ইণ্টাৰফেয়াৰ নকৰাটো। কোনে কাৰ পাৰ্চনেল লাইফত ইণ্টাৰফেয়াৰ কৰিছা? তুমি কৰিছা। মই? য়েছ, মিষ্টাৰ ৰাহুল বৰুৱা, তুমি ইণ্টাৰফেয়াৰ কৰিছা। আপুনি কি কৈ আছে মই একো বুজি পোৱা নাই। আৰু কিমান নুবুজাৰ ভাও ধৰি থাকিবা ৰাহুল? ভাও মই ধৰা নাই, ভাও ধৰিছে আপুনি। আপুনি এটা ইনচেণ্ট মানুহৰ ভাও ধৰি আমাৰ ঘৰখন ধ্বংস কৰি দিলে। কোনে কি ধ্বংস কৰিলে সেয়া সময়ত ওলাই যাব। ওলাবলৈ আৰু বাকী নাই, আপোনাৰ আচল ৰূপটো এতিয়া সকলোৰে আগত ধৰা পৰিছে। তোমাৰ আচল ৰূপটো লুকাই থকা নাই ৰাহুল, তুমি নিজেই নাজানা তুমি কিমান তললৈ নামি গৈছা। এটা ঘিণ লগা মানুহ হৈ গৈছা তুমি। আপুনি জোখতকৈ বেছি কথা কৈছে। এয়াতো বহুত কমেই কৈছোঁ। মানে? মই তোমাক ৱাৰ্ণ কৰি দিছোঁ ৰাহুল, কিছুমান আননেচেচেৰী কথা কৈ মোৰ সংসাৰখনত জুই লগাবলৈ চেষ্টা নকৰিবা। আপোনাৰ সংসাৰক লৈ মই ইমান ব্যস্ত নহয়। তেনেহ'লে কি যুক্তিত হোটেল ব্ৰহ্মপুত্ৰত নাতাশা আৰু মই ৰুমটো বুক কৰা বুলি অনুৰাধাক জনাব লগা হ'ল? তুমি জানা আমি ৰুমটো কিয় বুক কৰিছিলোঁ? সেইবোৰ জনাৰ মোৰ কোনো দৰকাৰ নাই। যদি দৰকাৰে নাই তেনেহ'লে কিয় এইবিলাক কথা কৈ অনুৰাধা আৰু মোৰ মাজত মিছআণ্ডাৰষ্টেণ্ডিং ক্ৰিয়েট কৰিছা? আপুনি মোক ব্লেম দিছে, সেইবোৰ মই একো নাজানো। মিছা মাতি লাভ নাই ৰাহুল, মই ভালদৰে জানো এইবোৰ সব তোমাৰ চালাকি। কি প্ৰমাণ আছে আপোনাৰ হাতত? প্ৰমাণ দোষীহে বিচাৰে। দোষী নিৰ্দোষী বিচাৰ কৰিবলৈ আপুনি কোন? মই কোন সেয়া পিছত গম পাবা, কিন্তু নেক্সট টাইম যদি এনেকুৱা থাৰ্ড ক্লাছ কাম কৰা কথা বেয়া হ'ব। কি কৰিব আপুনি? তুমি অনুমানে কৰিব নোৱাৰা মই কি কৰিব পাৰোঁ। আপুনি মোক থ্ৰেটেন কৰিছে নেকি? য়েছ, থ্ৰেটেন কৰিছোঁ। মাই ফুট। কাৰ ফুট? মানৱৰ। মানৱৰ? সি কিয় ফোন কৰিছে? সি মোক দম দিছে, থ্ৰেটেন কৰিছে সি মোক।